সাবতি বহি থাকতে মোর বয়স ফাটি দিবে ও দাদা হব ইমান চেন্টি ফালিব নালাগে ইফেলে আসন ও দাদা যদিও মই তোর ভন্টি মই তোর মালর নিচিনা মোর মতে তো তই ইলেকশনৰ টিকেটটো দাবী কৰিবই পাও হে তই ঠিক কথাই কৈছ যাওয়া কালি নহয় মই সবানক দেখিছিলো এই মন্ত্ৰী হওয়া পিছে টিকেট পাম না সেই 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 বৰষুণ ভগৱানৰ পেটে ৰক্ষা পৰিলো আৰু ঠিকে কৈছা এ ডাঙৰ বাই এটা কাম কৰচোন এৰপৰা যোৱা আমি তাতে বহো যাওঁ এতে যদি কিবা কাৰণত মাটি খহি পৰো নহয় উঠি যায় ডাইৰেক্ট ব্ৰহ্মপুত্ৰত পৰিম মোৰ নহয় খেতিখিনিক লেলিহে বয়া লাগছি নকবি দে ঐ বাপা জিহু পাহে পানী আহিছে বুকে একেবাৰে ধপধপাই আছে জানানে তাকে ৰ ও ডাঙৰ বাই মই কিন্তু এইবাৰ পৰিস্থিতিটো ভাল দেখা নাই আৰু এটা কথা কি জানানে কি আজি ৰাতি মই সপোনত কি দেখা পাইছো জানা কি আমাৰ গাঁওখন নহয় বানপানীয়ে গোটেই উতলি গৈছে ইয়াতকেও যদি আৰু বেছি পানী আহি চালো ডাঙৰ কথা হ'ব থাকাই জান হ'ব 2004 চনৰ বানপানীৰ নিচিনাকে যদি আহে তেতিয়া আমাৰ যিটো অৱস্থা হৈছিল হয় নেকি 2004 চনত মই সৰু আছিলো নহয় পাহৰি গৈছো কিবা হৈছিল আমি আকৌ জানা হৈছো নহয় আমি একেবাৰে কিমান কি কৰি ফুৰিছিলো জানানে ঘৰত থাকবাই জাগা নোপোৱা হৈছিল এইবাৰো কিজানি সেনে হয় নেকি মাজুলীতো হৈছিল ও ডাঙৰ বাই এটা কথা কিন্তু বানপানী যদিও হৈছে মোৰ কিন্তু বয়া লগা নাই কিয়া কিয়া বোলে আকৌ কলগছৰ ভূৰবনে চলাব পাৰিম সেইকাৰণে তই কলগছৰ ভূৰবনে চলাব পাৰিবি তাতেই ফুটি লাগছি কিন্তু মানুহৰ যি ঘৰ দুৱাৰ ভাঙি নিব ৰাস্তা ঘাট ভাঙিব মানুহ চলা ফুৰা কৰাৰ উপায় নোহোৱা হ'ব সম্পত্তি হানি হ'ব খেতি বাতি মাৰি নিব সেইটোত তোৰ চিন্তা লগা নাই চালো বানপানী উঠি পেলাই মানুহ ঘৰ দুৱাৰ এৰি পেলাই মাথাউৰিত বাঁহ ল'ব লগা হৈছে গৰু গাইগিলাকে খাবা নাপোৱাত আও কচাম দেখিছা মোৰ এইটো মাথা ঢুকিয়ে পোৱা নাছিল ঘূৰ বাই মোক মায়ে দোকানৰ পৰা চেনি নিবাৰিছিলে বাহিছিলো তই বা মই যাওঁ কি যি চেঙিলি হান চলি দেখোন আজি ৰাতিপুৱা যাম বুলি কৈছিলি কিয় নিগলি তই কি কোৱা হে বাহিৰৰ পৰা তৰ তো মাৰি থৈছে মই ভিতৰ আছো ওলাম কেনেকে এঠেন ভিতৰৰ পৰা ওলব পাৰিলি যেঠেন তই এতিয়া যা কিয় নোমানাকে আকৌ গুজ হৈ আছে নেপায় নহয় বহকচোন বহক কৃষ্ণ গোবিন্দ ভোলানাথ তোমাৰ মহিমা অপাৰ আপুনি কিন্তু মানুহটো বৰ হৃষ্ট পুষ্ট দেই ঐ তই দিব নালাগে মই নিজে দিম এনেকে থব নাপায় নহয় তোক জানা নহয় তোক কি কুকুৰকে দিছো বেয়া কথা ক'ব নাপায় নহয় তোমাৰ দৰে চেহেৰা কৰাবলৈ মোৰো বৰ মন কি খোৱা কৰিব লাগিব বাৰু কোৱাচোন কিছুমান চাপি খা কুকুৰ আছে নহয় একে বহি বহি খালে কাম বন নকৰাকে খালে কুকুৰ হুবুৱাই থৈ বেংৰা কি কথা কবাইছা মই বহি বহি খাওঁ নেকি কেইটা ঘোচা মাৰিম গম পাই যাবে কিয় খং কৰে ইমান খং কৰাটো ভাল নহয় নহয় স্বাস্থ্যৰ পক্ষে কথা এটা সুধো আপুনি বাৰু সৰুৰ পৰা এনেকে শকত নে ডাঙৰ হৈ পৰিৱৰ্তন হৈছে ডাঙৰ হৈ হৈছো সৰুতে মই পাতলা আছিলো ভাল ভাল পৰিৱৰ্তন লাগে মানুহক মানুহৰ দেহাৰ পৰিৱৰ্তন ঘৰৰ পৰিৱৰ্তন ৰাস্তা ঘাটৰ পৰিৱৰ্তন খোৱা বোৱাৰ পৰিৱৰ্তন প্ৰেম প্ৰীতিৰ পৰিৱৰ্তন ল'ৰা ছোৱালীৰ পৰিৱৰ্তন আমিও প্ৰেম কৰিছোঁ হেহে প্ৰেম আছে বুজিছানে আজিকালি সেই প্ৰেম নাই নহয় গোবিন্দ ভোলানাথ বেয়াই লাগে আগতে ৰুমাল দিছিলে আহ হা হা হা
কি ভাল লাগিছিলে চিঠি দিছিলে পড়ি পড়ি একেহে পারে টুপনি হাই গৈছিলে বুঝিছেনে সেইবোৰ নাইকিয়া হ'ল বুঝিছেনে আগতে চিঠিত কি মৰম দিয়ে ডাকোৱালে চিঠিবোৰ দি যায় চিঠিখন সাবটি লৈ উৰি যাওঁ শান্তিৰ টুপনি বুঝিছেন নাই এতিয়া এইবোৰ একোৱেই নাই গোবিন্দ ভোলানা কি হ'ল এইবোৰ একেবাৰে পৰিৱৰ্তন হৈ গ'ল এতিয়া মোবাইলতে হৈ যায় পিছে বুঝিছেনে পিছে মোৰ নিচিনা বিয়া পাতিছা না তই না পতা শিৰকুমাৰ হৈ আছো সুযোগ পালে বিয়া পাতিম পিছিয়ালিটোক এতিয়া ৰাখিব নোৱাৰা কিবা ক'লে নাই কোৱা তাৰমানে তই এতিয়া গাভৰু হৈ আছা তোৰ বয়সটোনো কিমান ষোল্ল সোতৰ মানেই হোৱা নাই চোচোন মই আপোনাতকৈ সৰু হ'ম নেকি তাৰমানে ইয়াৰ বয়স জোখা যন্ত্ৰটোৱে বিয়া সেইকাৰণে গালগিলে শুকাই গৈছে পৰিৱৰ্তন হৈছে পৰিৱৰ্তন কিনো পৰিৱৰ্তন হ'লে শুনা আগতে সেই আমাৰ সৰু সৰু ল'ৰা ছোৱালীবোৰে ফটা পেণ্ট ফটা কাপোৰ পিন্ধিছিল কিয়নো পিন্ধিব লাজ নালাগে নেকি আজিকালি চাবচোন ফটা কাপোৰ ফটা চাৰ্ট পিন্ধি ঘূৰি ফুৰে দেখা নাই সেইটো এটা ফেশ্বন মই হ'লে এইবিলাক দেখা নাই দেখাবাচোন যদি মৰিলেও মনত নাই পাহৰিব পাৰে কেলেই আজিকালি দেখা নাই ৰাস্তা ঘাটবোৰ যে ঠিকাদাৰে বনায় কেইদিন টিকে বাৰু মাত্ৰ দুই তিনি মাহে খলা বমা হৈ যায় বৰষুণত ভাঙি যায় উটি যায় এইটো জানো ডাঙৰ পৰিৱৰ্তন নহয় অ হয় ঠিক কথা কৈছা ঠিৰেহীন কোঠা দেচন তাৰমানে হৈ বুলি কৈছ বুজি পাইছোঁ সেইকাৰণে মই এই টি আৰ পিয়ে চহৰৰ পৰা গাঁৱলৈ আহি অলপ হাৱা এটা খাই নিতকে পৰিৱৰ্তন কৰিব বিচাৰিছোঁ গোবিন্দ ভোলানা ভালে হৈছে দে ইয়াতে বোটা খালি পইচাও দিব নালাগে একো দিব নালাগে চিন্তাই নাই শিল্পী মানুহ ছাৰ শিল্পী মানুহ মই বুজি পাইছোঁ কামটো কি কৰ মানে ছাৰ আমি শিল্পী মানুহ পিছে তোর বিজনেসটো কি বিজনেস মই নকৰো চাকৰিও নকৰো মচ্ছৰ বাহাৰ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰৱেদ নিউট্ৰিগ্ৰেইন হিমালয় ময়শ্চৰাইজিং এলোভেৰা ফেচ ৱাছ এভৰিডে মছলা ফিউজন সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল কি হ'ল ছাৰ কি নাম তোৰ নমস্কাৰ মোৰ নাম বিপ্লু ছাৰ মানে ছাৰ আমি শিল্পী মানুহ শিল্পী মই বুজি পাইছো কাম কি কৰ নাটক কৰো নাটক আপে নাটক কৰো ময়ো বুজিছো কামটো কি কৰ কাম অভিনয় এক্টিং এক্টিং ঠিক আছে ছাৰ মই তেজ দিম কিন্তু কাশ্মীৰ নিদিও নহয় ছাৰ মানে তুমি মোক তেজ দিয়া মই তোমাক ৰিপৰ্ট দিম নহয় ছাৰ মই নেতা হোৱাৰ আগত ডাক্তৰহে আছিলো নাটকখনত হয় নেকি ঠিক আছে অলপমান ছোৱালী হৈ দিয়ক মোক ছোৱালী হ'ব নকবি মই বেয়া পাওঁ কি হ'ব কি মালটো অলপ তেনেকুৱাই হাতখন দিয়কচোন প্ৰিয়ংকা
তুমি মোৰ চকুত কি দেখিছা মৰে ভাল পাইছে নে ইমু দেখিছে এ নহয় হে মোৰ চকুত কুটা হোমাইছিল তাকে সাবলহে কৈছিলু মানি কৈছো মইছিল কি মহোদয় বেলেং নাটক কৰিছে রে আপুনি বেলেং নাটক এ ৰত যে নাটকটো কৰিছে নাটকৰ নামটো কি মাছনিখা কইনাৰ আৰ্টনাট আপে কইনে বিলাকে মাছ দেখাই কি হৈছে ও স্যার মাছ দেখাই যে বিয়াখন পাতে হে কি বিয়া কান্দে তাকে হুমাই আচ্ছা তুই লেবা তোর কি কথা পাতিম তাই তো গিলপি মানো কি বেটা মিলে কি নে জিত হই যা ও হেরি নহয় স্যার রিহার্সেল করি খুসকাহি খুসকাহি আইছো হাতত এক টকাও নাই পয়সা কি দিয়ে পাবি নাটক করিম তার পিছতে দিব ও নাটক করিব পয়সা দেরি আছে যা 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 ঠিক আছে যা এই টিভি যে দি থাকে অসমীয়া সিরিয়াল সিনেমার অবস্থা দুরবস্থা প্রমাণ তো পাই এখানে আমি সিরিয়াল সিনেমা ঘুমো না পাই গেল বন্টি পাই গেল রে পছন্দ হইছে পছন্দ নহয় বন্তি একেবারে হাটাঙে করি পেলাইছো মোর বুকুর মাজত ও দাদা কোন হে রূপবতী দেখাত কেনে কোয়া নাম কি ঘর কত কনা কনা শর্ট নাম বিবি আর দীঘল নাম হল ব্ল্যাক বিউটি মানে হল ধুনিয়া কলা বিউটি সাপর সুটি মাক আফ্রিকা বাপেক অসমর তাই মোর ঘৈনী হব মরমর ও দাদা রসুর বাপে অসমর মা আমেরিকা তার মানে কস নাকি ও দাদা তুই কি কইছ ভালদরে বুঝাই কও বলুয়ে দেখুন বাপে হল অসমর আফ্রিকাত গই চাকরি করেছিল আর তাতে মাকক বিয়া পাতিছিল তার জন্ম তাতে এতিয়া চাকরি খে এই কারণে গাঁত গুছি আইছে কি যে ধুনিয়া কথা পাতে তাই ইংরাজিত এ পিছে তাই ঘর কো এ আমার ওসরের গাঁত জারপুরি গাঁত ও হয় নাকি পিছে এটা কাম করো দে আজি আমি গধুলি দুই গই টাইক গই চাই আহ না লাগে লগ পাইছো এ মাত্র চা চিনা কি হইছো ঘটটো এতিয়া লাগে চিনিয়ে পোৱা নাই এবার যদি লগ পাও তার লগত গই তার ঘরটো চাইম তার পিছত টুক লৈ যাম উফ রক্ষা হে ভগবান বহুত ডাঙৰ চিন্তা এটা দূর হল রে রহে বন্তি চিন্তা কমিল বুলি এতিয়াই নকবি তাইর মাক বাপেকে বা মূল্য বিয়া দিয়ে নিদিয়ে উফ দাদা তুই চিন্তা নকরিবিছুন তাই কেনেকৈ আনিব লাগে তার বুদ্ধি মই তোক দিম ওকে ওকে বুদ্ধি থেতানো দাদা মুদে কেবে বিয়াত দুখ তারপিঠত দা আনি এদিনি কত কত বিঠাই না পানো কতুম এগুলা কথা মনত পেলে নিদবিয়ে ভাই মোর আগর কথা গিলা খান মনত পড়লি ইতিয়া কিবা ও পানি হিসা মিশন নিচিনাকে সকুটি কিবা সৌ সৌকে পানি উলে ও থানো দাদা মোক নকয় বতুন আমার নয়াবিনা কদে কপান খনে নে কোয়া হেকে বে পুতা নকপি আরু আমার নহে কবা গিলে কপাল খান একদমে পুতা ও একোয়ে নে কপান আতামা তাকে তু আই বলু এই গাড়ি চলবা নাজ না হা গাড়ি চলবা আইসা গাড়ি চলবা আইসা আপিটো কি কোট কি বিখ্যাত ইমিডিয়েট তোক একখন ফুলাব লাগিব অ উনিয়া দে দে এইখান ঘৰত যাওঁ যো অ বনক যাওঁ আ আইয়া কি হন তামাম বিছি আমাৰ গাখন দিলা ভাল দেখিলে গম্পা গেছতি ও ওয়া মোক কেনেকে কেলে চাইছে আপুনি ও গেছ কি মোমাইদ এই অৱস্থা হল যে এনেকা মোমাইদ মহয়াল আমার সাহান নহয় এটু গাড়ি চলবা নাজ না হা গাড়ি চলবা আইসা গাড়ি চলবা আইসা Thank you.
ওপৰতে মাইতে আপুনি জানো দুখ পাইতে দুখ পোৱা নোপোৱাৰ কথা নাই ছোৱালী মানুহৰ কথা কিয় তুলিব ঐ কি ধৰ লাগি চাই আছ ছোৱালী দেখা নাই নেকি কিন্তু তোমাৰ নিচিনা আপি মোক এথানো দেখা নাই কি কলি অহৈ ভালে কৰিব আহিছ আপিটো কিন্তু মস্তুত হৌগা আছে আৰু কি জানা কিনো ডিঙিত নহয় এটা ধুনীয়া তিলো আছে ৱা আপুনি একে ডিঙিত তিনটো নেকি দাইতে মোক গণাকে কি কৈছিল জানা সুন্দৰ হে এ তোৰ কপালৰ ৰেখাই কৈছে যে তোৰ ছোৱালী পূবৰ ফালে আছে খুব ভালে অ গোকে কন্দা এটা কথা কওকচোন কি আপি কেতিয়া কিমান ধুনীয়া হুৱে তাৰ মানে মোৰ পূব ফালে বহুত গীতা গাৰ্লফ্ৰেণ্ড আছে দেখা তোৰ ছোৱালীজনী ডিঙিত এটা তিল থাকিব ডিঙিত তিল অ ডিঙিত তিল বুজিছ আজিৰ পৰা আৰম্ভ কৰ হা যিজনী ছোৱালী ডিঙিত তিল দেখা পাবি সেইজনী ছোৱালীয়ে হব তোৰ হব লগা ঘৈণীয়েৰ তেনেহলে এজনীয়ে খেয়ে ছোৱালীজনী থাৰু দাদা ঠিকে কৈছা এই আপিটো কি ক'ত কিয় বিখ্যাত ইমিডিয়েট তোক একচনত ওলাব লাগিব অঁ উনিয়া দে দে এইখন ঘৰত যাওঁ যোন অঁ বনক যাওঁ আহ আইয়া কি হ'লনো তামাম বিহিছি ভাল লাগছি না ভাল লাগিছে বা গছ গছনি চৰাই চিৰিকটি ফিৰফিৰণি গোটেই মলয়া বতাহ বৈ আছে দেই ভাল পৰিৱেশ দেই ভাল লাগে পিছে এটা কথা নহয় কি তোমাৰ নামটো গেছি কিয় ৰাখিলে বাৰু এইদৰে শিকলে কথা নুকুবি আৰু কৰ বেমাৰৰ কথা মনত পৰিব মোৰ অঁ শুনিছা না এতিয়া নুসুধো বাৰু ভালে কৰিছ হা পিছফালে যে আহি আছে মানুহ তাৰ ৰুলাৰ গাড়ী ওপৰেদি পাৰ হৈ গৈছে বা মাৰাত্মক বস্তু দেই ৰুলাৰ গাড়ী তাৰ ওপৰলৈ গৈছে এইটো কাৰ ঘৰ এইটো আমাৰ হাবাং গোটেকাৰ ঘৰ অঁ নগান দে আহিবি মালটো খাব পাৰে হয়নে মই তেনেকে নেখাওঁ নহয় মুখতে গম পায় নহয় মোৰ বাৰু পাৰ নেকি মই এনেই মাজে মাজে ধৰো হয় নেকি সদায় নহয় সদায় নহয় সদায় নহয় ৰাতি ৰাতি খাৱা এই ৰাতি ভাত খোৱা আগলৈকে আমাৰ গাখন বিৰাট ভাল দেখিলে গম পা গেষ্টি মোক কেনেকে কেলে চাইছে আপুনি মোমাইদেউ এই অৱস্থা হ'ল যে মোমাইদেউ নহয় আমাৰ চাহাব নহয় এইটো নমস্কাৰ খাই গেলি না মোৰ নিচিনা ভুলনাথ মই কিন্তু আপোনাক ক'ৰবাত লগ পাইছোঁ দেই আপোনাৰ নামটো টেণ্টন নহয় জানো হয় আকৌ মই টেণ্টন কিবা সপোন সপোন লাগিলে দেই দেখিছে মই জানো সেইকাৰণে কৈছোঁ মই আপোনাক ক'ৰবাত লগ পাইছোঁ মই গম পাই গৈছোঁ গেষ্টিকে মোৰ নামটো কৈছে সেইকাৰণে আপুনি গম পালে নহয় জানো অঁ চেলাক মানুহ দে আপুনি পূৰা ঘৰটো মানে হেৰি মানে কি মানে নগাকিয়া মানে মোৰ ঘৰ আচল ঘৰ গুৱাহাটী তাকেই মই ক'বলৈ ওলাওঁতে আপুনি কৈয়ে দিলে ইমান দিনৰ মোৰ লগ পালোঁ বৰ ভালেই লাগে মোৰ পিছে আপোনাক লগ পোৱাটো মনত পোৱা নাই দেই নেথাকিবতো মনত দিন হ'ল যে এই সময় পাৰ হোৱাৰ লগে লগে মানুহৰ পৰিৱৰ্তন হৈ যায় সেইকাৰণে মনত ৰখাটো সৰু কথা ওই টেণ্টন ছাৰ কৈছাটো ইয়াক আগতে লগ পাইছা না আগতে যদি লগ পাইছাটোতো সৰুতে নিনা কিয়া বা গেছ ঠিক মই কিন্তু তেওঁক চিনি নাপাওঁ দেই মই কেনেকৈ লৈ যাম মোৰ নিজৰ থকাই জেগা নাই বাৰু আপোনাৰ জন্মঘৰ উজনিত নেকি বাৰু অঁ হয় হয় উজনিত আকৌ কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ তোমাৰ মহিমা অপাৰ নিজৰ মানুহকে লগতে পালোঁ বৰ ভাল লাগিল কিয়নো বাৰু এনেকৈ এখন কৰিছা মই তোমাৰ আলহী নহয় নেকি হয় হয় কেলৈ নহ'ব হয় আকৌ পিছে হেৰি নহয় এ মোৰ মানে কাম এটা আছে অকণ দেৰি হৈছে মই কামটো কৰোঁগৈ যাওঁগৈ আৰু যায় নেকি হয় ৰ'বচোন কথা পাতি ভালেই লাগিছে আৰু অলপ কথা নাই নাই মোৰ এতিয়া কথা পাতিবলৈ সময় নাই আপুনি আছেই নহয় আছোঁ আছোঁ লগ পামেই নহয় কথা পাতিম আৰু বহল নে কি অগেছ ঠিক আহোঁ নেকি আৰু বিৰাট বিজন অঁ আহিছোঁ দেই ব্যস্ত মানুহ গম পালো আহিব না
Pola aja. Aku lap gak hafu. Aro hurbi. Hafu. Kiju. Mune mune. Ah. Cele. Ah. Fuh. Hapa hapa hapa. Bo. Hal lagi sih no. Hari kok hafu lagi. Gesti, hohi, emang tuh kok heboh heboh disilu. Aku kialu ya hilioi. Eh, tiara dukur kuta kolau eh. Hah? Aku itu boy koran aye. Iya boy kursi. Muru duk laksa. Iki bab boy kaisa. Iba tak kuisa. Oh. Boy laksi duk laksi itu baru bujuk pesong. Kintu kihor karena laksi. Mau apa? Oh ya bulgulu. Dautai no, kan gila kan mungkin korban di bapare. Gua pokola. Ata kota gompasnya nai. Iya. Kali dautai sakori pere ricia robu noi. Ki? Oh, tar mana kalir pai dauta school na joy? Oi khapla! Oi khapla! Agor hale, Amul the Taste of India, Otol Otto, Dragon News, Datsun, Ready Go, Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Vivel Soap, Kiss Miss Pelletalo, Good Night Neem Coil, Neem Andar To, Machar Bahar, Poktihali Aru Pusta Horror Babe, Ayuruin Nutri-Grain, Himalaya Moisturizing Aloe Vera Face Wash, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Super Vesmol 33 Case Kala, Surakshit Kale Mere Bal, Vesmol Ne Kia Kamal.